যিকোনো চৰকাৰী চাকৰি প্ৰতিযোগিতামূলক পৰীক্ষাত এই এম চি কিউ কেইটা বিশেষ গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ ভিডিঅ' চাই থাকিব হোমটিজ ষ্টুডিঅ'লৈ আপোনাক স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিছো আপুনি যদি এতিয়াও হোমটিচ ষ্টুডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো অন কৰি দিব আহক পলম নকৰি আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্ন চাওক আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে অসমৰ একমাত্ৰ সাৰ কাৰখানাটো ক'ত অৱস্থিত অসমৰ একমাত্ৰ সাৰ কাৰখানাটো ক'ত অৱস্থিত ত' ইয়াত চাব চাৰিটা অপশ্যন দিয়া আছে তাৰে প্ৰথম যিটো অপশ্যন অপশ্যন এ নুনমাটি বি ডিগবৈ চি নুমলীগড় ডি নামৰূপ ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি নামৰূপ অসমত একমাত্ৰ হাৰ কাৰখানাটো নামৰূপত অৱস্থিত অসমৰ একমাত্ৰ হাৰ কাৰখানাটো ক'ত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি নামৰূপ নামৰূপত একমাত্ৰ হাৰ কাৰখানাটো অসমৰ পৰৱৰ্তী প্ৰশ্ন লৈ আহিছোঁ পৰৱৰ্তী প্ৰশ্নত দি আছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মাণ কৰা ধলাশদিয়াৰ দলং কাৰ নামত নামাকৰণ কৰা হৈছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মাণ কৰা দলশদিয়াৰ দলংখন কাৰ নামত নিৰ্মাণ কৰা হৈছে অপশ্যন এ ডক্টৰ ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকাৰ নামত ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত দলশদিয়াৰ দলংখন নামাকৰণ কৰা হৈছে পৰৱৰ্তী প্ৰশ্নত আহিছো অসমৰ আটাইতকৈ সৰু অভয়াৰণ্য খনৰ নাম কি অসমৰ আটাইতকৈ সৰু অভয়াৰণ্যখনৰ নাম কি অপশ্যন এ গৰম পানী অভয়াৰণ্য বি বৰ্ণদী অভয়াৰণ্য চি লাওখ অভয়াৰণ্য দি গীভন অভয়াৰণ্য ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন এ গৰম পানী অভয়াৰণ্য অসমৰ আটাইতকৈ সৰু অভয়াৰণ্যখনৰ নাম হৈছে গৰম পানী অভয়াৰণ্য পৰৱৰ্তী প্ৰশ্নত আহিছোঁ মিচিংসকলৰ জাতীয় উৎসৱ কি মিচিংসকলৰ মিচিং জনজাতীয়সকলৰ জাতীয় উৎসৱ কি অপশ্যন এ আলি আই লৃগাং বি বাথৌ পূজা চি ভোগালী বিহু ডি খেৰ পূজা ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন এ আলি আই লিগাং আলি আই লৃগাং হৈছে মিচিংসকলৰ জাতীয় উৎসৱ মনত ৰাখিব মিচিংসকলৰ জাতীয় উৎসৱ কি আলি আই লিগাং পৰৱৰ্তী প্ৰশ্নত আহিছোঁ পৰৱৰ্তী প্ৰশ্নত চাব অসমৰ মোট ৰাষ্ট্ৰীয় উদ্যান কিমান অসমত মোট ৰাষ্ট্ৰীয় উদ্যান কিমানটা আছে ইয়াত অপশ্যন হ'ব এ তিনিখন বি পাঁচখন চি সাতখন ডি নখন ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন চি সাতখন অসমত সৰ্বমুঠ ৰাষ্ট্ৰীয় উদ্যান সাতখন অসমৰ মোঠ ৰাষ্ট্ৰীয় উদ্যান কিমানখন ৰাইট অপশ্যন হ'ব বা ৰাইট এন্সাৰ হ'ব হাতখন পৰৱৰ্তী প্ৰশ্নত মাটিকালিৰ ক্ষেত্ৰত অসমৰ আটাইতকৈ ডাঙৰ জিলাখনৰ নাম কি মাটিকালিৰ ক্ষেত্ৰত অসমৰ আটাইতকৈ ডাঙৰ জিলাখনৰ নাম কি অপশ্যন এ ধুবুৰী বি কাৰ্বি আংলং চি হোজাই ডি বাক্সা ইয়াত ৰাইট অপশ্যনটো হ'ব অপশ্যন বি কাৰ্বি আংলং মাটিকালিৰ ক্ষেত্ৰত অসমৰ আটাইতকৈ ডাঙৰ জিলাখনৰ নাম হৈছে কাৰ্বি আংলং কাৰ্বি আংলং অসমৰ ভিতৰত আটাইতকৈ ডাঙৰ জিলা পৰৱৰ্তী প্ৰশ্ন লৈ আহিছোঁ অসমৰ ৰাজ্যিক পক্ষী কি অসমৰ ৰাজ্যিক পক্ষী কি ইয়াত অপশ্যন চাৰিটা দি আছে চাব অপশ্যন এ দেওহা বি ময়ূৰ চৰাই চি কুলি চৰাই ডি কেটিকী চৰাই ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন এ দেওহা অসম অসমৰ ৰাজ্যিক পক্ষীটোৰ নাম হৈছে দেওহা মনত ৰাখিব অসমৰ ৰাজ্যিক পক্ষীৰ নাম কি বা কোনটো ৰাইট অপশ্যন হ'ব অপশ্যন এ দেওহা পৰৱৰ্তী প্ৰশ্নত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান অপশ্যন এ নশ চৈধ্য বৰ্গ কিলোমিটাৰ অপশ্যন বি আঠশ পোন্ধৰ বৰ্গ কিলোমিটাৰ চি আঠশ বৰ্গ কিলোমিটাৰ ডি চাৰিশ ত্ৰিছ বৰ্গ কিলোমিটাৰ ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন এ নশ চৈধ্য বৰ্গ কিলোমিটাৰ নশ চৈধ্য বৰ্গ কিলোমিটাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সৰ্বমুঠ মাটিকালি পৰৱৰ্তী প্ৰশ্ন অসমৰ মুঠ মাটিকালি কিমান অসমৰ মুঠ মাটিকালি কিমান ইয়াত অপশ্যন চাৰিটা দিয়া আছে তাৰে ভিতৰত অপশ্যন বি যিটো সেইটো ৰাইট অপশ্যন আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ অসমৰ সৰ্বমুঠ মাটিকালিৰ পৰিমাণ হৈছে আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ মনত ৰাখিব অসমৰ মুঠ মাটিকালি হৈছে আঠাত হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ পৰৱৰ্তী প্ৰশ্নত অসম বৰ্তমান অসমৰ কোন জিলাত জনবসতিৰ ঘনত্ব আটাইতকৈ কম অসমৰ কোন জিলাত জনবসতিৰ ঘনত্ব আটাইতকৈ কম অপশ্যন এ নগাঁও বি গোৱালপাৰা চি ডিমা হাচাও ডি গোলাঘাট ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন চি ডিমা হাচাও অসমৰ বৰ্তমান অসমত ডিমা হাচাও জিলাত আটাইতকৈ ঘনত্ব কম জনবসতিৰ ঘনত্ব আটাইতকৈ কম বৰ্তমান অসমৰ ভিতৰত ডিমা হাচাও পৰৱৰ্তী প্ৰশ্ন বড়োসকলৰ জাতীয় উৎসৱ কি বড়োসকলৰ জাতীয় উৎসৱ কি বড়োসকলৰ জাতীয় উৎসৱ অপশ্যন এক খেৰ পূজা বি বাথৌ পূজা চি বৰদিন দি মাঘ বিহু ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন বি বাথৌ পূজা বড়োসকলৰ জাতীয় উৎসৱটোৰ নাম হৈছে বাথৌ পূজা মনত ৰাখিব বড়োসকলৰ জাতীয় উৎসৱটো হৈছে বাথৌ পূজা পৰৱৰ্তী প্ৰশ্ন লৈ আহিছো পৰৱৰ্তী প্ৰশ্ন দিয়া আছে ভাৰতত উৎপাদিত চাহৰ মোট কিমান শতাংশ অসমৰ ভাৰতৰ উৎপাদিত চাহৰ মোট কিমান শতাংশ অসমৰ প্ৰশ্নটো খুবেই ইম্পৰ্টেণ্ট অপশ্যন এ পয়ত্ৰিশ শতাংশ বি পঞ্চাশ শতাংশ চি ষাঠি শতাংশ ডি পয়ষষ্ঠি শতাংশ ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন বি পঞ্চাছ শতাংশ ভাৰতত যিমানখিনি চাহ উৎপাদন হয় তাৰে ভিতৰত পঞ্চাশ শতাংশ অসমৰ চাহ নিলাম কেন্দ্ৰীৰ চাহ নিলাম কেন্দ্ৰ কেতিয়া অপশ্যন এ ওঠৰশ সত্তৰ চনত বিনৈশ পাঁচ চনত চি ঊনৈশ বিশ চনত ডি উনৈশ সত্তৰ চনত ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি উনৈশ সত্তৰ চনত গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ ঊনৈছশ সত্তৰ চনত স্থাপন কৰা হৈছিল গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ ঊনৈছশ সত্তৰ চনত স্থাপন কৰা হৈছিল পৰৱৰ্তী প্ৰশ্ন এছিয়াৰ প্ৰথম প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ ক'ত অৱস্থিত এছিয়াৰ প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ ক'ত অৱস্থিত অপশ্যন এ গোলাঘাট ডি যোৰহাট চি গুৱাহাটী দি শ্বিলং ইয়াত ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি যোৰহাট এছিয়াৰ প্ৰথমটো চাহ গৱেষণা কেন্দ্ৰ যোৰহাটত অৱস্থিত এছিয়াৰ সৰ্বপ্ৰথম চাহ গৱেষণা কেন্দ্ৰটো কত অৱস্থিত উত্তৰ হ'ব যোৰহাটত অৱস্থিত পৰৱৰ্তী প্ৰশ্ন উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোন ৰাজ্যক কোৱা হয় উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোন ৰাজ্যক কোৱা হয় অপশ্যন এ ত্ৰিপুৰা বি অসম চি মেঘালয় ডি অৰুণাচল প্ৰদেশ ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন এ উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোন ৰাজ্যক কোৱা হয় অসমক উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোৱা হয় পৰৱৰ্তী প্ৰশ্ন লৈ আহিছোঁ অসমৰ আটাইতকৈ ডাঙৰ পাহাৰখনৰ নাম কি অসমৰ ভিতৰত যিমানকেইটা পাহাৰ আছে বা পৰ্বত আছে তাৰ ভিতৰত আটাইতকৈ ডাঙৰ পাহাৰখনৰ নাম কি অপশ্যন এ বৰাইল পাহাৰ বি নীলাচল পাহাৰ চি বুঢ়াপাহাৰ ডি মিকিৰ পাহাৰ ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন এ বৰাইল পাহাৰ অসমৰ আটাইতকৈ ডাঙৰ পাহাৰখনৰ নাম হৈছে বৰাইল পাহাৰ মনত ৰাখিব অসমৰ আটাইতকৈ ডাঙৰ পাহাৰখনৰ নাম কি উত্তৰ হ'ব বৰাইল পাহাৰ পৰৱৰ্তী প্ৰশ্নত অসমৰ কোনখন জিলাত শিক্ষিতৰ হাৰ সৰ্বনিম্ন অসমৰ কোনখন জিলাত শিক্ষিতৰ হাৰ সৰ্বনিম্ন অপশ্যন এ কাৰ্বি আংলং বি বৰপেটা চি ধুবুৰী ডি নলবাৰী ইয়াত ৰাইট অপশ্যনটো হ'ব অপশ্যন চি ধুবুৰী অসমৰ ভিতৰত ধুবুৰী জিলাত শিক্ষিতৰ হাৰ আটাইতকৈ সৰ্বনিম্ন অসমৰ কোনখন জিলাত শিক্ষিতৰ হাৰ সৰ্বনিম্ন ৰাইট এন্সাৰটো হ'ব ধুবুৰী পৰৱৰ্তী প্ৰশ্নত উত্তৰ পূব সীমান্ত সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত উত্তৰ পূবৰ সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয়টো ক'ত অৱস্থিত বা ক'ত আছে অপশ্যন এ মালিগাঁও বি দাৰ্জিলিং চি ডিমাপুৰ ডি ডিব্ৰুগড় ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন এ মালিগাঁও উত্তৰ পূবৰ সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয়টো মালিগাঁৱত অৱস্থিত মনত ৰাখিব উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় মালিগাঁৱত অৱস্থিত পৰৱৰ্তী প্ৰশ্ন সোণালী বান্দৰ কোন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় সোণালী বান্দৰ কোন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় ইয়াত অপশ্যন চাৰিটা দি আছোঁ অপশ্যন এ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বি ওৰাং ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত ডি ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানত ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানত সোণালী বান্দৰ পোৱা যায় সোণালী বন বান্দৰ ক'ত পোৱা যায় ৰাইট এন্সাৰটো হ'ব ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় পৰৱৰ্তী প্ৰশ্ন মানহ ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোন জিলাত অৱস্থিত মানস ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোন জিলাত অৱস্থিত অপশ্যন এ শিৱসাগৰ বি ডিব্ৰুগড় চি তিনিচুকীয়া ডি বাক্সা ইয়াত ৰাইট অপশ্যনটো হ'ব অপশ্যন ডি বাক্সা বাক্সা জিলাত মানস ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত অসমৰ বাক্সা জিলাত মানস ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত পৰৱৰ্তী প্ৰশ্নত আহিছোঁ সৰ্থেবাৰী কিহৰ বাবে বিখ্যাত সৰ্থেবাৰী কিহৰ বাবে বিখ্যাত ইয়াত চাৰিটা অপশ্যন যি আছে চাব তাৰে প্ৰথমটো হৈছে কমাৰ শিল্পৰ বাবে কাঁহ শিল্পৰ বাবে পাট মুগা শিল্পৰ বাবে হাতী দাঁতৰ শিল্পৰ বাবে ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন বি কাহ শিল্পৰ বাবে সৰ্থেবাৰী কাহ শিল্পৰ বাবে বিখ্যাত অসমৰ ভিতৰত সৰ্থেবাৰী হৈছে কাহ শিল্পৰ বাবে বিখ্যাত পৰৱৰ্তী প্ৰশ্ন ব্ৰহ্মপুত্ৰ নদীৰ কোনটো উপনৈ উত্তৰ দিশে বৈ গৈছে ব্ৰহ্মপুত্ৰ নদীৰ কোনটো উপনৈ উত্তৰ দিশে বৈ গৈছে অপশ্যন এ লোহিত নৈ বি পদ্মিনী নৈ চি দৰণি নৈ জি নৈ ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন ডি জাজি নৈ ব্ৰহ্মপুত্ৰৰ জাজী উপনৈটো ব্ৰহ্মপুত্ৰৰ নদীৰ জাজী উপনৈটো উত্তৰ দিহে বৈ গৈছে পৰৱৰ্তী প্ৰশ্নত আহিছোঁ অসমৰ কোন পৰ্বত ব্ৰহ্মপুত্ৰ আৰু বৰ বৰাক উপত্যকাৰ মাজত মাজভাগত অৱস্থিত অসমৰ কোন পৰ্বত ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজভাগত অৱস্থিত অপশ্যন এ বুঢ়া পাহাৰ বৰাইল পৰ্বত চি অসম পৰ্বত ডি মিকিৰ পৰ্বত ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি বৰাইল পৰ্বত বৰাইল পৰ্বত ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত অৱস্থিত বৰাইল পৰ্বতটো হৈছে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত অৱস্থিত যিয়ে দুটা উপত্যকাত বিভক্ত কৰিছে পৰৱৰ্তী প্ৰশ্ন অসমৰ মূৰ জনসংখ্যাৰ দুই হাজাৰ এঘাৰৰ লোকপ্ৰিয়মতা সাক্ষৰতাৰ হাৰ কিমান অসমৰ মোঠ জনসংখ্যাৰ দুই হাজাৰ এঘাৰ চনৰ লোকপিয়ল মতে সাক্ষৰতাৰ হাৰ কিমান ইয়াত ৰাইটনটো হ'ব এ বাহত্তৰ দশমিকাৰ হাৰ দুহেজাৰ এঘাৰ চন মতে বাহৰ দশমিক ঊনৈশ শতাংশ পৰৱৰ্তী প্ৰশ্ন লৈ আহিছো অসম ৰাজ্যৰ দুই হাজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি জনবসতিৰ গণত্ব প্ৰতি বৰ্গ কিলোমিটাৰত কিমান অসমৰ যিটো দুই হাজাৰ এঘাৰ চনৰ লোকপিয়ল হৈছিল সেই লোকপিয়ল অনুসৰি প্ৰতি বৰ্গ কিলোমিটাৰ জনবহতিৰ ঘনত্ব কিমান ইয়াত চাৰিটা অপশ্যন দিয়া আছে তাৰে ভিতৰত অপশ্যন বি যিটো সেইটো ৰাইট অপশ্যন হয় তিনিশ আঠান্নব্বৈ জন অসম ৰাজ্যৰ দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল মতে প্ৰতি বৰ্গ কিলোমিটাৰত তিনিশ আঠান্নব্বৈ জনত্ব বা জনবহতী আছে পৰৱৰ্তী প্ৰশ্নত অসমৰ মুঠ মাটিকালিৰ কিমান শতাংশ বনাঞ্চল অসমৰ মুঠ মাটিগালিৰ কিমান শতাংশ বনাঞ্চল অসমৰ যিমান মাটি আছে তাৰে ভিতৰত কিমান শতাংশ অৰণ্যত পৰিছে বা বনাঞ্চলত ইয়াত ৰাইট অপশ্যনটো হ'ব অপশ্যন চি চৌত্ৰিশ শতাংশ অসমৰ সৰ্বমুঠ মাটিগালিৰ চৌত্ৰিশ শতাংশ হৈছে বনাঞ্চল মনত ৰাখিব প্ৰশ্নটো পৰৱৰ্তী প্ৰশ্নত কোন ঋতু অসমৰ বৰদৈ বৰদৈ চিলাৰ লগত জড়িত কোন ঋতু অসমৰ বৰদৈ চিলাৰ লগত জড়িত অপশ্যন এ মৌচুমী ঋতু বি প্ৰাক মৌচুমী ঋতু চি শীতকাল ডি ইয়াৰ এটা নহয় ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন বি প্ৰাক মৌচুমী ঋতু বৰদৈ চিলাৰ লগত জড়িত ঋতুটোৰ নাম হৈছে প্ৰাক মৌচুমী ঋতু প্ৰাক মৌচুমী ঋতু হৈ বৰদৈ চিলাৰ লগত জড়িত পৰৱৰ্তী প্ৰশ্ন পৰিভ্ৰমী চৰাইৰ আত্মহত্যাৰ বাবে বিখ্যাত জাতিংগা কোন জিলাত অৱস্থিত পৰিভ্ৰমী চৰাইৰ আত্মহত্যাৰ বাবে বিখ্যাত জাতিংগা কোন জিলাত অৱস্থিত অপশ্যন এ যোৰহাট বি কামৰূপ ডি চি ডিমা হাচাও ডি কাছাৰ ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন চি ডিমা হাচাও জাতিংগা ডিমা হাচাও জিলাত অৱস্থিত পৰিভ্ৰমী চৰাইৰ আত্মহত্যাৰ বাবে যিটো জাতিংগা সেই জাতিংগাটো ডিমা হাচাও জিলাত অৱস্থিত পৰৱৰ্তী প্ৰশ্নত অসমৰ কোন জিলাত চাহ খেতি সৰ্বাধিক হয় বা অসমৰ কোন জিলাত চাহ খেতি সৰ্বাধিক ইয়াত অপশ্যন চাৰিটা দি আছে অপশ্যন এ শিৱসাগৰ বি তিনিচুকীয়া চি শোণিতপুৰ ডি ডিব্ৰুগড় ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন ডি ডিব্ৰুগড় অসমৰ ডিব্ৰুগড় জিলাত চাহ খেতি সৰ্বাধিক হয় মনত ৰাখিব অসমৰ ডিব্ৰুগড় জিলাত সৰ্বাধিক চাহ খেতি কৰা হয় বা আছে আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন লৈ আহিছোঁ আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন হৈছে সাগৰ পৃষ্ঠাৰ পৰা অসমৰ গড় উচ্চতা কিমান সাগৰৰ পৃষ্ঠাৰ পৰা অসমৰ গড় উচ্চতা কিমান ইয়াত চাৰিটা অপশ্যন দিয়া আছে তাৰে ভিতৰত অপশ্যন চি যিটো সেইটো ৰাইট অপশ্যন ঊনাআশী দশমিক পাঁচ মিটাৰ সাগৰ পৃষ্ঠাৰ পৰা অসমৰ গড় উচ্চতা ঊনাআশী দশমিক পাঁচ মিটাৰ আজিৰ ভিডিঅ' এইখিনিয়ে ভিডিঅ'টো কেনে হৈছে কমেণ্ট বক্সত জনাব যদি ভাল লাগিছে লাইক শ্বেয়াৰ কৰি আগুৱাই দিব হোম টিপছ ষ্টুডিঅ' চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰে নাই ছাবস্ক্ৰাইব কৰি আমাৰ হয়তো সংযুক্ত হৈ থাকিব আমি যিকোনো চৰকাৰী চাকৰি প্ৰতিযোগিতামূলক পৰীক্ষাত আপোনালোকক সহায় কৰাই হৈছে আমাৰ উদ্দেশ্য সম্পূৰ্ণ ভিডিঅ' চাই থকাৰ কাৰণে ধন্যবাদ